সমগ্ৰ দেশজুৰি ইতিমধ্যে ভোটগ্ৰহণ প্ৰক্ৰিয়া সম্পন্ন হ'ল আৰু আগন্তুক লোকসভা নিৰ্বাচনত ৰাইজৰ জনাদেশক লৈ ইতিমধ্যে জল্পনা কল্পনা আৰম্ভ হৈছে আৰু মোৰ সৈতে আছে বিধায়ক ফণীফুকন চৌধুৰী তেখেত এন ডি এৰ বৰপেটাৰ প্ৰাৰ্থী আৰু এই বিষয়ে জানিব বিচাৰিম যে শেহতীয়া আপোনাৰ প্ৰতিক্ৰিয়া কি চাওক প্ৰতিক্ৰিয়া মই যিদিনা নমিনেশ্যনৰ পৰা ছাবমিট কৰিছোঁ সেইদিনাই মই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছোঁ যে আমি এই বৰপেটা লোকসভা সমষ্টিটোত আমি মিত্ৰজোঁটে ইয়াত জয়ী হ'বলৈ সক্ষম হ'ম আৰু সেই কথাটো অহা পৰহি চাৰি তাৰিখে সেইটো সত্য প্ৰমাণিত হ'ব আমি ইয়াত এই বৰপেটা লোকসভা সমস্যাত বৃহৎ ভোটৰ ব্যৱধান আমি জয়ী হ'ম এইটো নিশ্চিত মধৰে ইয়াত চাৰি লাখৰ অধিক ভোটৰ ব্যৱধান জয়ী হ'ম বুলি মই আজিৰ দিনটোত মই বিবেচনা কৰিছোঁ আনখন কিন্তু দেখা গেছে যা কিন্তু আঁতরা নাই বরপেটাত যদিও চারি তারিখে গম পয়া যাব আমি যে বিভিন্নজনে বিভিন্ন ধরনের অঙ্কবিল করে গিয়ে আমিও এটা অঙ্ক করেছো দেখা যাওক চারি তারিখে যে আমি ধুবরী লোকসভা মসজিদ আমি হে হাহি মারবনে না এই কথাটা নিশ্চয়ই সিদা ওলাই যাব গতি আমি তথাপিত আমি কী নশা এটা রাখি যে আমি ধুবুরী লোকসভা মসজিদ আমি জহিলে সক্ষম হম এরণে আমি একটা নাখা আমি রাখি ৰাজ্যৰ যদি চৈধ্যখন আসন চাই তেতিয়াহ'লে কিমানখন আপোনালোকে মিত্ৰজোঁটৰ ইতিমধ্যে আমাৰ অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছে যে টুৱেলভ প্লাছ যিটো তেওঁ তাৰমানে ভৱিষ্যতবাণী কৰিছে কৰিছে মই ভাবোঁ সেইটো তাৰমানে সত্য প্ৰমাণিত হ'ব